আজি আমি এটা ইম্পৰ্টেণ্ট ৰিপৰ্ট ৰাইটিং ষ্টাৰ্ট কৰিম আৰু ৰিপৰ্ট ৰাইটিঙত কি থাকিব যে আমাক কিছুমান ইনফৰ্মেশ্যন দিয়া থাকিব আৰু এইটো ইনফৰ্মেশ্যনৰ বেচিছত আমি এটা ৰিপৰ্ট তৈয়াৰ কৰিব লাগিব আৰু ৰিপৰ্ট কেনেকৈ বনায় আমি এইটো আজি আলোচনা কৰিম। এতিয়া কি ইনফৰ্মেশ্যন দিয়া আছে কৈছে যে প্ৰিপেয়াৰ এ ৰিপৰ্ট ইছুইং দ্য ফলোয়িং ইনফৰ্মেশ্যন। এতিয়া আমাক দিয়া যোনটো যোনবিলাক ইনফৰ্মেশ্যন আছে সেইবিলাক দি আমি এটা ৰিপৰ্ট বনাব লাগিব আৰু ৰিপৰ্টটো আমি কেনেকৈ বনাম। এতিয়া আমাক দিয়া কি কি আছে, প্ৰথম আমাক কেইটামান ইনফৰ্মেশ্যন দিয়া আছে তাৰ বেছত আমি ৰিপৰ্টটো তৈয়াৰ কৰিব লাগিব। আৰু ৰিপৰ্ট কেনেকৈ বনায় যে ফাৰ্ষ্টত আমাক কি ইনফৰ্মেশ্যন দিয়া আছে যে 13 May 2021 গুৱাহাটী, ডেটটো আছে 13 May 2001, জেগাটো আছে গুৱাহাটী আৰু টাইম দিয়া আছে 6:30 PM। আৰু কি ইনফৰ্মেশ্যন দিয়া আছে, দুই নম্বৰত আছে এক্সিডেণ্ট টুক প্লেচ বিটুইন টেক্সি এণ্ড ৰিক্সা। এতিয়া এটা এক্সিডেণ্টৰ কথা কোৱা হৈছে যে এক্সিডেণ্ট এটা হৈছে এখন টেক্সি আৰু ৰিক্সাৰ মাজত। আৰু এটা ইনফৰ্মেশ্যন দিয়া আছে যে টু পেছেঞ্জাৰ এণ্ড ৰিক্সাৰ ড্ৰাইভাৰ ডেড। আৰু সেই এক্সিডেণ্টত দুজন পেছেঞ্জাৰ, দুজন যাত্ৰী আৰু ৰিক্সাৰ ড্ৰাইভাৰজন মৰিছে আৰু আনজন ওৱান ইনজুৰ্ড আৰু আনজন জখ্মী হৈছে। লগতে দিছে যে পুলিচ এৰেষ্টেড দ্য টেক্সি ড্ৰাইভাৰ, আৰু পুলিচে টেক্সি ড্ৰাইভাৰজনক আটক কৰিছে, এৰেষ্ট কৰিছে। এই ইনফৰ্মেশ্যনখিনি দিয়া আছে, এই ইনফৰ্মেশ্যন দি আমি এটা ৰিপৰ্ট বনাব লাগে। আৰু ৰিপৰ্ট বনাওঁতে আমি কি কৰিব লাগিব, ফাৰ্ষ্টত আমি হেডলাইনটো দিম, হেডলাইন আৰু কেপিটেলত আমি হেডলাইনটো লিখিম। হেডলাইনৰ তলত আমি কি লিখিম যে কি হৈছে, ইয়াত ৰোড এক্সিডেণ্টৰ বিষয়ে ৰিপৰ্ট লিখিব লাগে। ইয়াৰ পিছত আমি দিম ৰোড এক্সিডেণ্ট, হেডলাইন আমি ফাৰ্ষ্টত দিম ৰিপৰ্ট ৰাইটিঙত। হেডলাইনৰ পিছত আমি বিষয়বস্তুটো দিম, যিহেতু ৰোড এক্সিডেণ্টৰ বিষয়ে সেইকাৰণে আমি ৰোড এক্সিডেণ্টটো দিম। এতিয়া ফাৰ্ষ্টত আমি ষ্টাৰ্ট কৰিম কেনেকৈ, যে হেডলাইন আমাৰ আহিব, ৰোড এক্সিডেণ্ট আহিব, ইয়াৰ পিছত আহিব যে ডেটটো, জাগা আৰু ডেট। প্ৰথমে তাতে আমি জাগাটো দিম ক'ত হৈছে ঘটনাটো, যিহেতু আমাক ইনফৰ্মেশ্যন দিয়া আছে গুৱাহাটীত সেইকাৰণে আমি দিছোঁ গুৱাহাটী। তাৰিখটো আমাৰ মেনশ্যন কৰা আছে যে 13 May 2021, তাতে আমাৰ দিয়া আছে তাৰিখ, সেইকাৰণে আমি ষ্টাৰ্ট কৰিম গুৱাহাটী 13 May 2021। এ টেৰিবল ৰোড এক্সিডেণ্ট টুক প্লেচ ইন গুৱাহাটী। এতিয়া কি কৈছে যে গুৱাহাটী জেগা আৰু তাৰিখটো হৈছে 13 May 2021 আৰু এটা বয়ানক, এ টেৰিবল ৰোড এক্সিডেণ্ট টুক প্লেচ ইন গুৱাহাটী, এটা বয়ানক দুৰ্ঘটনা, এটা টেৰিবল ৰোড এক্সিডেণ্ট মিনছ এটা বয়ানক দুৰ্ঘটনা ঘটিছে, টুক প্লেচ ঘটিছে ইন গুৱাহাটী, গুৱাহাটীত হৈছে য়েষ্টাৰডে আৰু সেইটো হৈছে যোৱাকালি এট 6:30 PM আৰু সেইটো আছিলে 6:30 PMত ঘটনাটো ঘটিছিল গুৱাহাটীত। দ্য এক্সিডেণ্ট টুক প্লেচ বিটুইন এ ৰিক্সা, এ টেক্সি এণ্ড ৰিক্সা। আৰু ঘটনা যোনটো এক্সিডেণ্ট হৈছে এইটো কাৰ মাজত হৈছিলে, এইটো হৈছিলে এখন টেক্সি আৰু এখন ৰিক্সাৰ মাজত। আৰু কি হৈছিলে, দ্য টেক্সি কেম এট হাই স্পীড ফ্ৰম দ্য অপজিট ডাইৰেকশ্যন। আৰু যোনটো টেক্সি আছিলে সেই টেক্সিটো অপজিট ডাইৰেকশ্যনৰ, বিপৰীত ফালৰ পৰা বেগতে আহি আছিলে। আৰু তাৰ ফলত কি হৈছে, অল অফ ছাডেন দ্য টেক্সি ড্ৰাইভাৰ লষ্ট দ্য কণ্ট্ৰল এণ্ড হিট উইথ শ্ল' মুভিং ৰিক্সা। আৰু যেতিয়া টেক্সি ড্ৰাইভাৰজনে স্পীডত আহিছিলে তেতিয়া কি কৰিছিলে, সি তাৰ কণ্ট্ৰলটো হেৰুৱাই গৈছিলে, সি তাৰ কণ্ট্ৰলটো লষ্ট কৰি দিছিলে আৰু তাৰ ফলত কি কৰিছিলে, সি এখন লাহে লাহে যোৱা বা শ্ল' মুভিং ৰিক্সাত কি কৰিছে, খুন্দা মাৰি দিছে, হিট কৰি দিছে বা ক্লাইড কৰি দিছে। ইয়াৰ পিছত কি হৈছে, যিহেতু টেক্সি ড্ৰাইভাৰজনে স্পীডত আহি কণ্ট্ৰল কৰিব পৰা নাই সেইকাৰণে ৰিক্সাত খুন্দা মাৰি দিছিলে, আৰু যাৰ ফলত দ্য টেক্সি ড্ৰাইভাৰ ট্ৰাইড টু ছেভ ফ্ৰম দ্য এক্সিডেণ্ট। ইয়াৰ পিছত কি কৰিছিলে, যদিও টেক্সি ড্ৰাইভাৰজনে কণ্ট্ৰল কৰিবলৈ বিচাৰিছিল, টেক্সি ড্ৰাইভাৰ ট্ৰাইড চেষ্টা কৰিছিল
বসোৱাৰ কাৰণে এক্সিডেণ্টৰ পৰা, কিন্তু বাট হি কুড নট, হি কণ্ট্ৰল কৰিব পৰা নাই। টু পেছেঞ্জাৰ এণ্ড ৰিক্সা ড্ৰাইভাৰ ডাইড, আৰু এই খুন্দা মৰাৰ ফলত দুজন পেছেঞ্জাৰ মৰিছে, যিহেতু ৰিক্সাৰ দুজন পেছেঞ্জাৰ মৰিছে, লগতে কি হৈছে, লগতে ৰিক্সাৰ ড্ৰাইভাৰো মৰিছে, দ্য টেক্সি ৰিক্সাজ ড্ৰাইভাৰ ডাইড, আৰু দুজন পেছেঞ্জাৰ জেগাতে মৰিছে, ৰিক্সাৰ ড্ৰাইভাৰো মৰিছে। লগতে এন আদাৰ ওৱান ৱাজ ছিৰিয়াছলি ইনজুৰ্ড, আৰু তাত কি হৈছে, আৰু এজন বহুত বেয়াকৈ ইনজুৰ্ড হৈছে, জখ্মী হৈছে, আৰু এই জখ্মী মানুহজনক কি হৈছে, এই তাতে এজন মানুহ জখ্মী হৈছে, দুজন মৰিছে, আৰু লগতে ৰিক্সাৰ ড্ৰাইভাৰ মৰিছে, আৰু যোনজন ছিৰিয়াছলি বেয়াকৈ জখ্মী হৈছে, এজন বহুত বেয়াকৈ জখ্মী হৈছে। পিপুল মেড এ বিগ ক্ৰাউড, পিপুল মেড এ বিগ ক্ৰাউড, আৰু যিহেতু তাত এক্সিডেণ্ট হৈছে, দুৰ্ঘটনা হৈছে, সেইকাৰণে তাতে মানুহে ক্ৰাউড বনাই দিছে, ভিৰ বনাই দিছে। দ্য পুলিচ ৰিচ এট দ্য স্পট, আৰু তেতিয়া কি হৈছিলে, পুলিচো গৈ তাত পাইছিল, পাই এই ঘটনাটো দুৰ্ঘটনাস্থলীত আফটাৰ চাম টাইম, কিছু সময়ৰ পিছত, আফটাৰ চাম টাইম, কিছু সময়ৰ পিছত পুলিচো গৈ তাত উপস্থিত হৈছিল আৰু এৰেষ্টেড দ্য টেক্সি ড্ৰাইভাৰ, আৰু তাত গৈ পুলিচে টেক্সি ড্ৰাইভাৰজনক এৰেষ্ট কৰিছে। দ্য ইনজুৰ্ড পেছেঞ্জাৰ ৱাজ এডমিটেড ইন দ্য চিভিল হস্পিটেল, আৰু যোনজন জখ্মী পেছেঞ্জাৰ আছে, যাত্ৰী আছিল, তাক চিভিল হস্পিটেলত এডমিট কৰা হৈছে, ভৰ্তি কৰা হৈছিল। পুলিচ ইনভেষ্টিগেশ্যন ইজ গয়িং অন, আৰু পুলিচৰ যোনটো ইনভেষ্টিগেশ্যন সেইটো চলি আছে, পুলিচে তাৰ বিষয়বস্তুটো ইনভেষ্টিগেশ্যন কৰি আছে, আৰু এই ইয়াৰ ওপৰত পুলিচে চাই আছে কিয় হৈছে, কেনেকুৱা হৈছে, সেইটো তাৰ ইনভেষ্টিগেশ্যন চলি আছে, পুলিচে তাৰ ইনভেষ্টিগেশ্যন চলাই আছে। এতিয়া ৰিপৰ্ট ৰাইটিঙত আমি এনেকৈ ষ্টাৰ্ট কৰিম, আৰু ফাৰ্ষ্টত আমাৰ হেডলাইনটো কেপিটেলত দিম, ছেকেণ্ড আমি বিষয়বস্তু, যিহেতু ৰোড এক্সিডেণ্ট দিম, আৰু আমাৰ ইয়াৰ যোনটো ইনফৰ্মেশ্যন আছে তাৰ বেচিছত আমি এনেকৈ ৰিপৰ্ট ৰাইটিং বনাম। আৰু এইটো এটা ইম্পৰ্টেণ্ট ৰিপৰ্ট ৰাইটিঙৰ কুৱেশ্যন আমি তুলিছোঁ প্ৰিভিয়াছ ইয়াৰৰ পৰা, সেইকাৰণে এইটো এটা ইম্পৰ্টেণ্ট ৰিপৰ্ট ৰাইটিং।